হ্যালো ফ্রেন্ডস, সো আপোনালোকে চাব পাৰে যে বহুত ইম্পৰ্টেণ্ট এটা আপডেট আহি গ'ল এতিয়া 2.0 কাৰণে, য'ত আপুনি চাব পাৰে যে চিলেবাছ যোনটো হিমন্ত বিশ্ব শৰ্মা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিলে সোমবাৰলৈ আহি যাব। চ' আজি ৰাতিয়ে আহি গ'ল। চ' সেইটোত আপুনি চাব পাৰে বহুতকেইটা চেঞ্জেছ আছে, যেনেকৈ ছাবজেক্ট বিষয়ৰ চেঞ্জেছ আছে, ড্ৰাইভাৰ ক্ষেত্ৰত চেঞ্জেছ হৈছে, আৰু নেগেটিভ মাৰ্ক যোনটো বহুত ইম্পৰ্টেণ্ট বস্তু আহি গ'ল। চ' এটা গ্ৰ'থৰ আমি চাব পাৰোঁ, যোনটো এইটো চাব পাৰে, এইটো আপোনাৰ ডেট 30/10/2023 যোনটো নটিফিকেশ্যন আহিছিলে সেইটোৰ ক্ষেত্ৰত আপোনাৰ এইটো আপডেট চিলেবাছ হয়। প্ৰথমটো আপুনি চাব পাৰে যোনটো বেচেলৰ ডিগ্ৰী লেভেল হয়, যোনটো উইথ কম্পিউটাৰ আৰু উইথাউট কম্পিউটাৰ এইটো চেমেই থাকিব। আপোনাৰ স্কিল টেষ্ট কম্পিউটাৰত থাকিব আৰু নহয় যোনটো নৰ্মেল বেচেলৰ ডিগ্ৰী সেইটো আপোনাৰ হেৰি থাকিব, যোনটো ভাইবা থাকিব। ত' বেচিকেলি আপুনি বেচেলৰ ডিগ্ৰী লেভেল পোষ্টটো আপুনি চাব পাৰে, যোনটো কি আছে সেইটো চাব পাৰে। সেইটো হয় ছ'চিয়েল ষ্টাডিজ 30 নম্বৰৰ আছে, জেনেৰেল নলেজ 35 নম্বৰৰ আছে, এক মাৰ্ক কি আছে লজিকেল ৰিজনিং এণ্ড মেণ্টেল এবিলিটি, ৰিজনিং ছাবজেক্ট যোনটো আছে সেইটো 20 নম্বৰ আৰু 1 মাৰ্কছকে আছে। জেনেৰেল মেথামেটিক্স 30টা কুৱেশ্যন আছে, 1 মাৰ্ককে আছে, জেনেৰেল ইংলিছ 10টা কুৱেশ্যন থাকিব 1 মাৰ্ককে। আৰু বহুত ইম্পৰ্টেণ্ট যোনটো এটা এড হৈছে সেইটো হ'ল ৰিডিং কম্প্ৰিহেনশ্যন এণ্ড ইংলিছ লেংগুৱেজ, সেইটো আপুনি চাব পাৰে যে 25টা কুৱেশ্যন আছে কিন্তু মাৰ্কছ আছে যোনটো 2 নম্বৰকে মাৰ্কছ আছে। সেইটো ইমান ইম্পৰ্টেণ্ট হৈ গ'ল, কাৰণ কি হ'ল ইয়াতে 50 মাৰ্কছ আপোনালোকে পাব পাৰে যদি ভালকৈ আপোনালোকে পঢ়িছে ইংলিছ, জেনেৰেল ইংলিছ নহয়, এইটো ৰিডিং কম্প্ৰিহেনশ্যন যোনটো চিনোনিয়াম এণ্টনিয়াম কম্প্ৰিহেনশ্যন যোনটো পেৰাগ্ৰাফ বি থাকে সেইবিলাকৰ এনচাৰ ওলাব লাগে, সেইবিলাক নাউন প্ৰনাউন এইবিলাক যদি ভালকৈ পঢ়িছে তেতিয়া এইটো বহুত ভাল আপোনাৰ অপৰচুনিটি, যিটো মাৰ্কছ স্ক'ৰ কৰিব পাৰিব। নেক্সট আপোনাৰ ইম্পৰ্টেণ্ট চাব পাৰে জেনেৰেল মেথমেটিক্স হয় 30 নম্বৰ, সেইটোও যদি ভালকৈ পঢ়িব সেইটো মাৰ্কছ স্ক'ৰ হৈ যাব, তাতে 50+20+70 এনেকৈ মাৰ্কছ, তাতে এটা দুটা ৰং হ'ব পাৰে, 60-65 মাৰ্কছটো আপুনি এনেকৈ ভালকৈ পাৰিব। নেক্সট আপোনাৰ চাব ছ'চিয়েল ষ্টাডিজ আৰু জেনেৰেল যোনটো GK GS জেনেৰেল এৱেৰনেছ সেইটো 65 নম্বৰ আছে, মানে এতিয়া ছাবজেক্ট এনেকুৱা চেঞ্জ হ'ল বহুত নম্বৰ খেলি মেলি লাগি যাব। আৰু বহুত ইম্পৰ্টেণ্ট বস্তু আছে মই কৈ আছোঁ, টোটেল আপুনি চাব পাৰে 3 ঘণ্টা আছে, 150 কুৱেশ্যন থাকিব, 175 মাৰ্কছ থাকিব। নেক্সট হৈ গ'ল আপোনাৰ HSLC যোনটো লেভেল হয়, যোনটো 12 পাছ হয় উইথ ছায়েন্স আৰু উইথাউট ছায়েন্স যোনটো হেৰি হয় ইমপ্লিমেণ্ট হয়। নেক্সট এইটো প্ৰথমটো চাব পাৰে যে ছ'চিয়েল ষ্টাডিজ, জেনেৰেল নলেজ, লজিকেল ৰিজনিং মেণ্টেলিটি চেমেই হয়, জেনেৰেল ইংলিছ চেম, এতিয়া ইংলিছ, এতিয়া ইংলিছ চাব পাৰে 35 নম্বৰ আছে, জেনেৰেল মেথমেটিক্স 35 নম্বৰ, ইয়াতে মানে এটা কম হৈ গৈছে যোনটো ৰিডিং কম্প্ৰিহেনশ্যন এইটো সেইটো নাই আৰু, কিন্তু ইয়াতে চব 1-1 মাৰ্কৰ কুৱেশ্যন আছে। নেক্সট বহুত ইম্পৰ্টেণ্ট এটা চেঞ্জেছ আহিলে ছাবজেক্টত যোনটো আছে HSLC লেভেল ফ'ৰ, যোনটো ড্ৰাইভাৰৰ ক্ষেত্ৰত যোনটো গ্ৰেড 3 পষ্ট হয়, তাতে এটা ছাবজেক্ট এড হৈছে আপুনি চাব পাৰে, প্ৰথমটোতো এইবিলাক চেমেই আছে, যোনটো গ্ৰেড HSLC 12 পাছ লেভেল 2 আছে, যোনটো HSLC যোনটো ৰোড ট্ৰান্সপৰ্ট এটা এক্সট্ৰা ছাবজেক্ট এড হৈছে যোনটো 20 নম্বৰ হয়। সেই ক্ষেত্ৰত আপুনি যদি কিবা বিচাৰে মই ইনফৰ্মেশ্যন লাগে যদি আপোনালোকে কমেণ্ট কৰি দিব, মই ইনফৰ্মেশ্যন দি দিম। এইটোও আপোনাৰ চেম আছে, 20 নম্বৰ হয় 1টা কুৱেশ্যন। নেক্সট ইম্পৰ্টেণ্ট যোনটো আছে সেইটো হ'ল নেগেটিভ মাৰ্কছ, নেগেটিভ মাৰ্ক যোনটো চবে কৈ আছিলে এতিয়া ইমপ্লিমেণ্ট হ'ব নে নহ'ব ওপৰত, মানে বেয়াও পাই আছে এতিয়া ইমপ্লিমেণ্ট হৈ গ'ল, কোনেও কৈ আছে এইটো বহুত ভাল, কোনে মানে যাৰ মানে হেৰি আছে মানে ইলিজিবিলিটি হয়, যোনে ভালকৈ পঢ়িছে সিয়ে চাকৰি পাব, যোনে পঢ়া নাই সি নাপায়, এইটো ঠিক কথা। তো এইটো চাব পাৰে যে নেগেটিভ, এতিয়া 3 নম্বৰ পইণ্টটো দেয়াৰ উইল বি নেগেটিভ মাৰ্কিং ফৰ ৰং এনচাৰ, দ্য নেগেটিভ মাৰ্কিং টু বি এৱাৰ্ডেড ফৰ ইচ ৰং এনচাৰ উইল বি ইকুইভেলেণ্ট টু দ্য 1/4 অফ দ্য মাৰ্কছ এলটেড টু দেট কুৱেশ্যন, ফৰ এক্সাম্পল নেগেটিভ মাৰ্কিং ফৰ দ্য ৰং কুৱেশ্যন অফ দ্য কেৰিং মাৰ্কছ 1 will be 0.25 and similarly negative marking for the wrong answer of the question carrying 2 marks will be 0.50. মানে এক নম্বৰ যোনটো কুৱেশ্যন হয়, 1 মাৰ্কছৰ যোনটো কুৱেশ্যন হয় যদি আপুনি এটা ৰং কৰে তাতে আপোনাৰ 0.25 মাৰ্কছ যাব, ডেট মানে 1/4, মানে যদি 4টা কুৱেশ্যন আপুনি ৰং কৰে 1 মাৰ্ক গুচি গ'ল। নেক্সট হৈ গ'ল যোনটো আপোনাৰ 2 মাৰ্কছ যোনটো কৈ আছে, 2 মাৰ্কছৰ কুৱেশ্যনকেইটা আছে তাতে এটা যদি ৰং কৰে আপোনাৰ 0.50, মানে 2টা ৰং কৰিলে আপোনাৰ 1 মাৰ্ক যাব। চ' এতিয়া ভালকৈ পঢ়িব আৰু যোনটো জানে সেইটোৱে এনচাৰ দিয়ক, ভালকৈ পঢ়িলে আপুনি GK GS GK জেনেৰেল আমাৰ সেইবিলাক আমাৰ মাৰ্কছ স্ক'ৰিং মাৰ্কছ হয়, তাৰপিছত ইংলিছটো স্ক'ৰিং মাৰ্কছ হয়, সেইকেইটা আপুনি ভালকৈ উত্তৰ দিলে মানে মাৰ্কছ একদম বিন্দাছকৈ যাব। এইবাৰ মানে যোনটো পেটাৰ্ণ আহিছে সেই বিষয়েতো আপুনি চাব পাৰে যে কাট অফটো হ'ব পাৰে ডাউন যাব পাৰোঁ। নেক্সট আমি চাম গ্ৰেড 4ৰ ক্ষেত্ৰত কি কি আপডেট আহিলে। নেক্সট এইটো আহিলে আপোনাৰ গ্ৰেড 3 হয়, গ্ৰেড 2টো বেলেগ ইমান চেঞ্জেছ হোৱা নাই, যোনটো যোৱা বছৰ আৰু হৈছিলে সেইকেইটাই আছে। আৰু চাব পাৰে যে ছাবজেক্ট কি কি আছে ইয়াতে, ইংলিছ, ছ'চিয়েল ষ্টাডি, মেথমেটিক্স, জেনেৰেল নলেজ, মেণ্টেল এবিলিটি এণ্ড লজিকেল ৰিজনিং। এটা আৰু এটা চেঞ্জেছ ইয়াতে কি আহিলে কি, এতিয়া কুৱেশ্যন পেপাৰ যোনটো আছে ইংলিছ, বড়ো, হিন্দী, বেংগলী, আছামিজ, সেইকেইটা 5টা লেংগুৱেজত থাকিব। তো হিন্দীটো কি বুলি এইটো গম নাপাওঁ, এইটো অসমৰ এক্সাম হয়, হিন্দী দিয়াৰ কাৰণটো মই বুজি পোৱা নাই, সেইটো বাদ দিয়ে, সেইটো সিহঁতৰ কিবা ডিচিজন হ'ব আৰু।
তাৰপিছত ইয়াতে চাব পাৰে টোটেল কুৱেশ্যন টোটেল 135 মাল্টিপল চইছ কুৱেশ্যন কেৰিং 1 মাৰ্ক ইজ 2 ঘণ্টা 30 মিনিট দিব, ভেৰি গুড, 150 মিনিট। তাৰপিছত এইটো চেম নেগেটিভ মাৰ্কছ আপোনাৰ পাৰে, নেগেটিভ মাৰ্কছ উইল বি 0.25 উইল বি এৱাৰ্ডেড ফৰ ইনকাৰেক্ট এনচাৰ। আৰু ডেট টাইম যোনটো আছে এইটো এডমিট কাৰ্ড আহিলে আপোনালোকে গম পাই যাব। চ' এতিয়া আপোনালোকে চাব পাৰে যে কি কি ইম্পৰ্টেণ্ট চেঞ্জেছ হৈ গ'ল, সেইটো ইয়াতে বহুতকেইটা চেঞ্জেছ আহিলে, এইটো ছ'চিয়েল ষ্টাডি, এইটো ৰোড ট্ৰান্সপৰ্ট এটা চেঞ্জ হৈ গ'ল, তাৰপিছত এইটো ৰিডিং কম্প্ৰিহেনশ্যন ইংলিছ লেংগুৱেজটো 25 নম্বৰ, এইটো এইটো বহুত মানে মাৰ্কছ স্কৰিং মাৰ্কছ হৈ গ'ল ছাবজেক্টটো, এইটো ভালদৰে পঢ়িব লাগিব আৰু ধুনীয়াকৈ পঢ়ি আছে। আৰু আৰু বেলেগ বেলেগ পেটাৰ্ণত পঢ়ি চাওক, আপোনাৰ যিমান মক টেষ্ট দিব পাৰে মক টেষ্ট দিয়ক, আৰু ইংলিছটো চাই থাকক, বহুতকেইটা আজিকালি চেনেল আছে ইউটিউব চেনেলত য'ত ভালকৈ পঢ়ায়। চ' এটা কথা কওঁ যে এতিয়া যি এনচাৰ দিব আপোনালোকে সেইটো ভালকৈ চাই কিনি দিব, তেতিয়া মাৰ্কছ আপুনি বেছিকৈ পাব। আৰু যোনটো মাৰ্কছ বেছিকৈ পালে কি হ'ব যে পোষ্ট যোনটো গ্ৰেড চবেই হায়েষ্ট গ্ৰেড পে পোষ্ট সেইকেইটা পাব পাৰে, কম নাম্বাৰ থাকিলে আপুনি যি 5,200 গ্ৰেড পে চাকৰি পাব য'ত চেলাৰিটো কম হৈ যাব, সেইটো কাৰণে চাই থাকিব বস্তুটো। চ' থেংক ইউ এভৰিওৱান, যদি আপুনি ভাল পাইছে আৰু কিবা যদি কথা থাকিলে আপোনাক কিবা যদি বিচাৰে জানিব বিচাৰে কমেণ্ট কৰি দিব, লাইক কৰিব, ছাবস্ক্রাইব কৰিব মোৰ চেনেলত, আকৌ কিবা যদি আপডেট আহিলে মই আপোনাক জনাই দিম। চ' টেক কেয়াৰ, বাই বাই।